এআইইউডিএফৰ কোৰ কমিটিৰ বৈঠকৰ পাছতেই সহমত দলৰ সকলো বিধায়কৰ। কংগ্ৰেছৰ মহাজোঁট বন্ধনলৈ সহাৰি সকলো বিধায়কৰ। মুখ্যমন্ত্ৰী পদৰ বাবে লালায়িত নহয় এআইইউডিএফ। চৰকাৰ হলে কংগ্ৰেছৰ হ'ব মুখ্যমন্ত্ৰী। অৱশ্যে মিত্ৰতাৰ ক্ষেত্ৰত সমমৰ্যাদা পাব লাগিব। এআইইউডিএফক কিমান সমষ্টি বিচাৰিব সেই আলোচনা হৈছে। দলৰ মজিয়াত আলোচনা হোৱা সিদ্ধান্ত কংগ্ৰেছৰ সৈতে আলোচনা হ'ব। সৰু দল হলেও মিত্ৰতা সমমৰ্যাদাৰ বা সমমৰ্যাদা পাব লাগিব। মন্তব্য এআইইউডিএফৰ আমিনুল ইছলামৰ। এআইইউডিএফৰ কোৰ কমিটিৰ বৈঠকৰ পাছতেই সহমত দলৰ সকলো বিধায়কৰ। কংগ্ৰেছৰ মহাজোঁট বন্ধনলৈ সঁহাৰি জনাইছে সকলো বিধায়কে। মুখ্যমন্ত্ৰী পদৰ বাবে লালায়িত নহয় এআইইউডিএফ। চৰকাৰ হলে কংগ্ৰেছৰেই মুখ্যমন্ত্ৰী হ'ব বুলি তেওঁলোকে স্পষ্ট কৰি দিছে। অৱশ্যে মিত্ৰতাৰ ক্ষেত্ৰত সমমৰ্যাদা পাব লাগিব বুলি কোৱা হৈছে। এআইইউডিএফে কিমান সমষ্টি বিচাৰিব সেই আলোচনা হৈছে। দলৰ মজিয়াত আলোচনা হোৱা সিদ্ধান্ত কংগ্ৰেছৰ সৈতে আলোচনা কৰিব। সৰু দল হলেও মিত্ৰতা সমপৰ্যায়ৰ হ'ব লাগিব বা সমমৰ্যাদা পাব লাগিব। মন্তব্য এআইইউডিএফৰ আমিনুল ইছলাম। কংগ্ৰেছ এআইইউডিএফৰ মহাজোঁট বন্ধনৰ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থীজন কংগ্ৰেছৰ পৰাই হ'ব। এই কথা দেওবাৰে সদৰি কৰিলে এআইইউডিএফৰ মুৰব্বী বদ্ৰদিন আজমলে। পিছে তৰুণ গগৈলৈ অপেক্ষা কৰিছে এআইইউডিএফে। শনিবাৰৰ পৰা বিধায়ক আৱাসত এনেদৰেই চলিছে এআইইউডিএফৰ কোৰ কমিটিৰ বৈঠক। ৰুদ্ধদ্বাৰ এই কোৰ কমিটিৰ বৈঠকত কংগ্ৰেছ আৰু অন্যান্য সমভাৱাপন্ন দলৰ সৈতে মহাজোঁট বন্ধনৰ ক্ষেত্ৰত এআইইউডিএফৰ মুৰব্বী বদ্ৰদিন আজমলে মোহৰ মৰাৰ পিছত দেওবাৰে আন এক কথা আজমলে সদৰি কৰিলে। আজমলে ক'লে মহাজোঁট বন্ধনত কংগ্ৰেছৰ পৰাই মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থীজন হ'ব। মহাজোঁট বন্ধনৰ ক্ষেত্ৰত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পদক্ষেপক শলাগ লৈ আজমলে ক'লে গগৈ চিকিৎসালয়ৰ পৰা আহিলেই নতুন গতিত আগবাঢ়িব মিত্ৰতা। গগৈ সকলোৰে মুৰব্বী বুলিও অকপট সদৰি কৰিলে এআইইউডিএফৰ মুৰব্বী বদৰুদ্দিন আজমলে। গগৈ চাবক দেখি আহিছোঁ, তেখেত ভাল হৈ আছে আৰু বহুত স্পীডি ৰিকভাৰ হৈ আছে মাছাল্লাহ। আমি কৈছোঁ আপুনি ভাল হৈ আহক, আমাৰ গঠবন্ধনৰ সব মাত তাত বন্ধ হৈ আছে আপুনি না থকাৰ কাৰণে। আপুনি ভাল হৈ আহক, বাকী সব তেখেতে আমাৰ মুৰব্বী, সবৰে মুৰব্বী, আমি মানো তেখেতক। ইফালে বিধায়ক আমিনুল ইছলামে কা বিৰোধী সকলো সমভাৱাপন্ন দলৰ সৈতে কংগ্ৰেছ আৰু এআইইউডিএফে মিত্ৰতা কৰিবলৈ সাজু বুলি দেওবাৰে সদৰি কৰে। কা বিৰোধী যিবিলাক শক্তি আছে, কা বিৰোধী শক্তিসমূহক আমি একত্ৰিত কৰিব বিচাৰিছো। যিহেতু কা পাৰিত হোৱাৰ পিছত অসমত অসমীয়া জাতি সংকটৰ মুখত পৰিছিল, গতিকে অসমত অসমীয়া জাতি ৰক্ষাৰ স্বাৰ্থত যিবিলাক দলে ঐক্যমত পোষণ কৰিব সকলো দলক আমি আহ্বান জনাম যে আমাৰ এই বৃহত্তৰ মিত্ৰজোঁট তেওঁলোক যাতে অংশগ্ৰহণ কৰে। কেমেৰা পাৰ্চন হিতেশৰ সৈতে বিজু কুমাৰ ডেকা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। জনপ্ৰিয় যুৱ ব্যৱসায়ী প্ৰশান্ত বনিয়াৰ মৃত্যুক লৈ উত্তপ্ত হৈ পৰিল নগাঁৱৰ ৰন্থলী। হত্যাকাৰী ছেকেন্দ্ৰজিতক আটক কৰি ক্ষোভিত ৰাইজে কৰিলে প্ৰহাৰ। ৰাইজৰ কবলৰ পৰা মুক্ত কৰিবলৈ অহা আৰক্ষীৰ সৈতেও বাক বিতণ্ডাত লিপ্ত হ'ল ৰন্থলী ৰাইজ। ক্ষুব্ধ লোকৰ প্ৰহাৰত মুমূৰ্ষ অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰে ছেকেন্দ্ৰজিতৰ ভাতৃ কালামক। ৰন্থলীৰ পথাৰত অসুৰক বধৰ ভাওনা। জনপ্ৰিয় যুৱ ব্যৱসায়ী প্ৰশান্ত বনিয়াৰ হত্যাক লৈ ক্ষোভৰ জুই। উত্তেজিত লোকক নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলীচালনা আৰক্ষীৰ। এগৰাকী জনপ্ৰিয় যুৱ ব্যৱসায়ীৰ হত্যাক লৈ উত্তপ্ত হৈ পৰিছে নগাঁও। ৰাইজে নিজে হত্যাকাৰীক শাস্তি বিহাৰ বাবে আৰক্ষীৰ সৈতে লিপ্ত হৈছে বাক বিনাদাত, আৰু এইলৈ প্ৰায় 5 ঘণ্টা জুৰি নগাঁৱৰ ৰন্থলী উত্তপ্ত হৈ থাকিল দেওবাৰৰ দিনটোত। জনপ্ৰিয় যুৱ ব্যৱসায়ী তথা নগাঁৱৰ গহনা নামৰ অসমীয়া সোণৰ দোকানৰ স্বত্বাধিকাৰী প্ৰশান্ত বনিয়াৰ হত্যাকাণ্ডক লৈ দেওবাৰে উত্তাল হ'ল নগাঁৱৰ ৰন্থলী। শনিবাৰে সন্ধিয়া এবছৰীয়া পুত্ৰৰ বাবে ঔষধ ক্ৰয় কৰিবলৈ যোৱা প্ৰশান্ত বনিয়াক ৰন্থলীৰ ৰজাভেটিত চোকা অস্ত্ৰৰে ডিঙি ৰেপি হত্যা কৰিছিল ছেকেন্দ্ৰজিত ওৰফে ছিকেনে। আজিৰ পৰা কেইদিনমান আগতে ছিকেনে প্ৰশান্তৰ ঘৰত চুৰি কৰি গ্ৰেপ্তাৰ হৈছিল, কিন্তু দুখীয়া যুৱক হিচাপে ছিকেন্দ্ৰক ক্ষমা কৰি দিছিল প্ৰশান্তই। পিছে বহু কুখ্যাত অপৰাধৰ লগত জড়িত ছিকেনে শনিবাৰে সন্ধিয়া প্ৰশান্তৰ গাড়ী আগুচি ধৰি নৃশংসভাৱে হত্যা কৰিলে।
ইয়ার পূর্বেও রন্থলীর বহু যুবতীক ধর্ষণের চেষ্টা আর বহু যুবকক চোকা অস্ত্রে আক্রমণ করে সমজুয়া শাস্তির সম্মুখীন হয়েছিল চিকেন। কিন্তু এইবার প্রশান্ত হত্যা করার পিছত ক্ষোভিত রাইজে রন্থলীর অসুরূপী চিকেনক নিঃশেষ করার সিদ্ধান্ত গ্রহণ করে। শনিবারে হত্যাকাণ্ড সংঘটিত করে নিশা এঘর মানুষের বাথরুমত লুকাই আছিল চিকেন। কিন্তু দেওবারে পোয়া চিকেনক রাইজে প্রত্যক্ষ করে খেদি যাত রন্থলীর ধাননি পথারে পলার চেষ্টা করে। পিছে চৌদিশপুর রাইজে ঘেরাও করে আটক করে উত্তম মধ্যম সোধায় চিকেনক। কিছু সময় পিছতেই আরক্ষী আর সিআরপিএফর বৃহৎ বাহিনী উপস্থিত হয়ে উত্তেজিত রাইজক নিয়ন্ত্রণের চেষ্টা করে। আরক্ষী রাইজক নিয়ন্ত্রণ করবলে শূন্যলৈ তিনি যায়গৈ গুলি চালনা করে। কিন্তু পুয়া সাত বজার পর দুপুরিয়া এক বজালেকে হত্যাকারী চিকেনক আবদ্ধ করে রাখে রাইজে। পিছত আরক্ষী চিকেনক রাইজর কবলের মুক্ত করে নগাঁও সদর থানালৈ লৈ আনে। আনহাতে চিকেনক মৃত্যুদণ্ড নিদিয়া পর্যন্ত প্রশান্ত বনিয়ার মৃতদেহ চমজি নোলোৱাৰো হুংকার দিছে রাইজে। নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু এইখিনি মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ। গণপ্ৰহাৰত মৃত্যু হৈছে নগাঁৱৰ ৰন্থলীৰ চিকেনৰজিৎ শইকীয়াৰ। নগাঁও চিভিলত মৃত্যু খাবতিলে হত্যাকাৰী চিকেনৰজিতে। প্ৰশান্ত বনিয়াক হত্যাৰ অভিযোগত চিকেনৰজিতক গণপ্ৰহাৰ সোধোৱা হৈছিল। মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰিছিল ভাতৃসহ চিকেনৰজিত আৰু চিকেনৰজিতৰ ভাতৃ কালামৰ অৱস্থা এতিয়া সংকটজনক। ইতিমধ্যে সমগ্র ঘটনার সবিশেষ আমি প্রতিবেদনত আপনাদের আগবালো কি হয়েছিল কালি এই সমগ্র বিবরণী ইতিমধ্যে আপনাদের শুনিলে। আর তারপরে আজি গণপ্রহারের সম্মুখীন হল হত্যাকারী চিকেনরজিৎ। যুব ব্যবসায়ীক হত্যা করেছিল চিকেনরজিৎ শইকীয়াই। নগাঁও সিভিলত মৃত্যু খাবতিলে এই হত্যাকারী চিকেনরজিতে। প্রশান্ত বনিয়াক হত্যার অভিযোগতেই চিকেনরজিতক গণপ্রহার সোধা হয়েছিল। মুমূর্ষ অবস্থাত উদ্ধার করেছিল ভাতৃসহ চিকেনরজিতক আরক্ষী অর্ধসামরিক বাহিনী। অবশেষত চিকেনরজিতে মৃত্যু খাবতি লৈছে। ইফালে চিকেনরজিতর ভাতৃ কালামরো অবস্থা সংকটজনক। গণপ্রহারত মৃত্যু হওয়া নগাঁওর রন্থলীর চিকেনরজিৎ শইকীয়ার খবর আমি জানাইছো। বিগ ব্রেকিং নিউজ। নগাঁও সিভিলত মৃত্যু খাবতিছে হত্যাকারী চিকেনরজিতে। প্রশান্ত বনিয়াক হত্যার অভিযোগতে চিকেনরজিতক গণপ্রহার সোধা হয়েছিল। মুমূর্ষ অবস্থাত আরক্ষী উদ্ধার করেছিল ভাতৃসহ চিকেনরজিতক আর চিকেনরজিতর ভাতৃ কালামরো অবস্থা এটা সংকটজনক বলে আমালৈ খবর আহিছে। ইতিমধ্যে এই সমগ্র ঘটনায় রন্থলীক জোকাৰি গল, নগাঁওক জোকাৰি গল, অসমক জোকাৰি গৈছে। কালি যুব ব্যবসায়ীয়ে যিগৰাকী যুব ব্যবসায়ীর মৃত্যু হয়েছে, সেই যুব ব্যবসায়ীগৰাকীয়ে নিজৰ কন্যাৰ বাবে ফার্মাসীৰ পৰা মেডিসিন আনিবলৈ গৈছিল আৰু তাৰ পাছত হঠাৎ চিকেনরজিতে বাট আগচি ধৰি গাড়ির পর নমাই আনি হত্যা করলে। সেই যুব ব্যবসায়ীগুলিক অত্যন্ত জনপ্রিয় আছে যুব ব্যবসায়ীগুলি। সেই হত্যাকাণ্ডর পাছতেই আজি দিনের ভাগত সকলো রাইজ ওলাই আহিল আর সকলো একলগে ওলাই আহি এইগুলি চিকেনরজিতক ঘেরাও করে ধরলে, প্রহার করলে, উত্তম মধ্যম সোধা হল। তারপরে আরক্ষী আহিল, আরক্ষী উদ্ধার করলে চিকেনরজিতক। কিন্তু এতিয়া নগাঁও সিভিলত মৃত্যু খাবতি লৈছে হত্যাকারী চিকেনরজিতে। যুব ব্যবসায়ী প্রশান্ত বনিয়াক হত্যার অভিযোগতেই চিকেনরজিতক গণপ্রহার সোধা হয়েছিল। আলফালে চিকেনরজিতর ভাতৃ কালামরো অবস্থা সংকটজনক। উল্লেখযোগ্য যে এইগৰাকী চিকেনরজিৎ ইয়াৰ পূৰ্বে চুৰি কাৰ্যৰ সৈতে জড়িত থকাৰ অভিযোগত অভিযুক্ত। আৰু যিগৰাকী যুৱ ব্যৱসায়ীৰ কথা আমি কৈছোঁ, প্ৰশান্ত বনিয়া, তেওঁৰ ঘৰতে এই চুৰি কাৰ্য সংঘটিত কৰিছিল। কিন্তু দুখীয়া হিচাপে প্ৰশান্ত বনিয়াই ক্ষমা কৰি দিছিল চিকেনরজিতক আৰু তাৰেই যেন প্ৰতিশোধ ল'লে, চুৰি কৰিবলৈ গৈ ধৰা পৰিল, তাৰেই যেন প্ৰতিশোধ ল'লে চিকেনরজিতে প্ৰশান্ত বনিয়াৰ ওপৰত। হত্যা কৰিলে প্ৰশান্ত বনিয়াক, তাৰপাছত আজি ক্ষোভিত ৰাইজে গণপ্ৰহাৰ সোধালে এইগৰাকী চিকেনরজিৎ শইকীয়াক। অবশেষত মৃত্যু খাবতি লৈছে অপরাধী চিকেনরজিতে। কাকোপথাৰৰ ৰাইজবেলত উপস্থিত হবলৈ সাহস নহল আলোচনাপন্থী আলফা নেতা জিতেন দত্তর। হত্যা, ধর্ষণ, নারী কেলেঙ্কারীকে ধরে অজস্র গোচরত অভিযুক্ত জিতেন দত্তক সামাজিকভাবে বর্জনের সিদ্ধান্ত শহীদ আর নির্যাতিতর পরিয়ালৰ।
প্রত্যাহ্বান গ্রহণ নকৰিলে আলোচনাপন্থী আলফা নেতা জিতেন দত্তই কাকপথাৰৰ ৰাইজমিলত উপস্থিত নাথাকিল বিভিন্ন অভিযোগেৰে অভিযুক্ত জিতেন দত্ত আলোচনাপন্থী আলফা নেতা মৃণাল হাজৰিকাৰ উপস্থিতিত শহীদ পৰিয়াল তথা নিৰ্যাতিত পৰিয়ালসমূহে ললে তিনিটাকৈ সিদ্ধান্ত এই সিদ্ধান্ত অনুসৰি জিতেন দত্তক অসম ৰাইজে সামাজিকভাৱে বৰ্জন কৰক আলফা গোটৰ কাৰ্যালয় কাকপথাৰৰ পৰা উঠাই নিব লাগিব প্রস্তাব প্রেরণ করা হব মোৰ বুজি হ'ল মোৰ পুত্ৰ খাই দিলে যেতিয়া জিতেন দত্তে তেজ পিলে যেতিয়া এই নৰপিখ আছে এইটো কিন্তু মই ভাল নাপাওঁ একেবাৰে আই বোৱাই কথা বুজি নাপালে হা নিজৰ ককাই ভাই কথা বুজি নাপালে এই সৰু ল'ৰাটোক মাৰি পিনি কি পালেহি সি মাৰিছে মাৰিছে এতিয়া জীৱনটো মই বিচাৰিম যে মোৰ মা ৰত্নক বিচাৰিম সি পাৰিব নাই জীৱ দিব পাৰিব নাই আনি দিব পাৰে সেইটো কাৰণে জিতেন দত্তক লাগে এতিয়া মোক লাগিব ল'ৰা শ্বহীদ পৰিয়ালে লোৱা এই সিদ্ধান্তসমূহ আলফা নেতা মৃণাল হাজৰিকাই আলফাৰ সাংগঠনিক নেতৃত্বক জনাব বুলি সদৰি কৰিছে মানুহখিনি মই আলফা কেন্দ্ৰীয় নেতৃত্বক অৱগত কৰিছোঁ আৰু কেন্দ্ৰীয় নেতৃত্বই কি ধৰণে বিবেচনা কৰে কি সিদ্ধান্ত দিয়ে মানে পিছতহে গম পাম কিন্তু মই ইয়াত যিখিনি দেখিলোঁ যিখিনি পালোঁ সেইখিনি দাঙি ধৰিম কাকপথাৰৰ পৰা ৰীণা কাকতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট কাকপথাৰৰ ৰাইচমেলত জিতেন দত্তৰ বিৰুদ্ধে উত্থাপিত হ'ল বহু অভিযোগ ফেচবুকত জিতেন দত্তৰ বিৰুদ্ধে বহু অভিযোগ তথ্য প্ৰমাণ সহকাৰে তুলি ধৰিছিল বিপ্লৱজ্যোতি মোহন নামৰ এজন ব্যক্তিয়ে পিছে কোন এই বিপ্লৱজ্যোতি মোহন আলোচনাপন্থী আলফা নেতা জিতেন দত্ত হত্যাকাৰী জিতেন দত্ত ধৰ্ষণকাৰী জিতেন দত্ত হৈছে খণ্ড সমাজ সংস্কাৰক এয়া আমাৰ অভিযোগ নহয় এয়া হৈছে বিপ্লৱজ্যোতি মোহন নামৰ এজন ব্যক্তিৰ অভিযোগ ছ'চিয়েল মিডিয়া যোগে বিপ্লৱজ্যোতি মোহনে তথ্য প্ৰমাণসহ এই অভিযোগ উত্থাপন কৰিছে আৰু তাৰ পাছতে সৰ্বত্ৰে চৰ্চিত হৈছে এই বিষয় আৰু ইয়াকে আধাৰ হিচাপে লৈ মূল বিষয়বস্তু হিচাপে লৈ আজি কাকপথাৰত অনুষ্ঠিত হৈছে ৰাইজ মেল মৃত্যুৰ আগে আগে কৈ গৈছিল যে জিতেন দত্ত মোক মাৰি পেলাব মাতি পেলাবলৈ লৈছে তেওঁ এই কথাখিনি প্ৰয়াস বৰুৱা ডাঙৰীয়াক কবি এই কথাখিনি বিপ্লৱজ্যোতি মোহনে সামাজিক মাধ্যমৰ আগৰ জৰিয়তে দাঙি ধৰিছিল আৰু কাক এই কথা কিষা কৈছিল তেখেত আমাৰ মাজত উপস্থিত আছে শ্ৰীমতী গগৈ বাইদেউ যেতিয়া এই আলোচনা বন্দীলৈ শশাংক বৰুৱা নাহিল যে ক'লে মই কেইজনমান তথাকথিত মানে আলোচনা পন্থীৰ লগত হাত নিমিলাওঁ আজি অসমৰ জনগণ যত আছে সেই শশাংক বৰুৱা তাত হাত মিলাব বুলি তেখেতলোকক কৈছিল বোলে আমাৰ মানে হেমচন্দ্ৰ ফুকনো আছিল কথাখিনি আলোচনা কৰোঁতে তেতিয়া তোমালোক আৰু জিতেন দত্তই কৈছিল বোলে যে শশাংক বৰুৱা আৰু থাকে কেনেকৈ টিকি থাকো চাম কি হৈছে আজিৰ এই ৰাইজ মেলত জিতেন দত্ত উপস্থিত হৈছে নে প্ৰশ্নৰ উত্তৰ দিবলৈ বিপ্লৱজ্যোতি মোহন কোন সেই সন্দৰ্ভত কিবা জানিব পাৰিছেনে সেই সকলোখিনি আমি আপোনালোকক জনাম ইমান পৰিয়াল নিৰ্যাতিত হৈ আছে ইমান চহীদৰ এখন লিষ্ট তেখেতৰ এই ল'ৰাজনৰ হাতত এখন বহি ইতিহাসৰো হত্য হৈছে সেইখিনি হয়তো আমি ইয়াত বিচাৰ কৰিব পৰা ক্ষমতা আমাৰ কেতিয়াও নাই কিন্তু ৰাইজে হয়তো সুন্দৰকৈ বুজি পাইছে যে জিতেন দত্ত ডাকৰীয়া এই সকলো অত্যুগৰ লগত জড়িত হয় নে নহয় জামিন পোৱাৰ পিছত তেওঁ জেলৰ পৰা ওলাই অহাৰ পিছত আমাৰ লগত যোগাযোগ নকৰিলে প্ৰবাল নেওগে ফোনত তেওঁৰ লগত কথা বতৰা পাতিছিলে তেতিয়া তেওঁ ক'লে যে মই স্পীকাৰলৈ নেযাওঁ মই এতিয়া বেলেগ চিন্তা কৰিছোঁ সেইবুলি পেলাই ক'লে কাকপথাৰত অনুষ্ঠিত হোৱা ৰাইজ মেলৰ আপডেট আমি আপোনালোকক দিম কিন্তু তাৰ পূৰ্বে আন এক প্ৰশ্ন উত্থাপন হৈছে যে কোন এই বিপ্লৱজ্যোতি মোহন আমি দেখা পাওঁ
পাপুশ্রী জৈশ্য ভাস্কর কোনো অজ্ঞাত ব্যক্তিয়ে অপশক্তির বিরুদ্ধে গোপনে থাকি যপশক্তির বিরুদ্ধে যুদ্ধ অব্যাহত রাখে মুখা খুলিবর বাবে। বিপ্লব জ্যোতি মহলে তেনে নেকি যন্দ লোকর বিরুদ্ধে মুখা খুলিবর বাবে নিজের পরিচয় গোপনে রাখি এই যুঁজত অবতীর্ণ হয়েছে। কিন্তু বিপ্লব জ্যোতি মোহনে কৈছে যে মই অন্তর্ধান হোৱা নাই, যেতিয়া সময় আহিব মই তেতিয়া আপোনালোকৰ সম্মুখলৈ আহিম, মোৰ পৰিচয় মই ফাদিল কৰিম, কিন্তু যেতিয়ালৈকে মই মুখা পিন্ধা জাতীয়তাবাদী লোকৰ মুখা খুলিব নোৱাৰোঁ তেতিয়ালৈকে কিন্তু মই মোৰ পৰিচয় গোপনে ৰাখিম। শেহতীয়াকৈ নিউজ এইটিনৰ হাতত বিপ্লব জ্যোতি মহন্তৰ ফেচবুক পেজত থকা এখন আধাৰ কাৰ্ড যত আমি দেখা পাইছোঁ মৃগাংক মুহত। এই মৃগাংক মুহলেই নেকি বিপ্লব জ্যোতি মহন, সেয়া স্পষ্ট হোৱা নাই। কিন্তু এই সমগ্ৰ কাণ্ডৰ আঁৰৰ ব্যক্তি লাগিলে যিয়েই নহওক, কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে যি অভিযোগ তেওঁ উত্থাপন কৰিছে সেয়া আচলতে সঁচা নে মিছা। কাৰণ আজি ৰাইজ মেলত এতিয়ালৈকে যিহেতু জিতেন দত্ত উপস্থিত হোৱা নাই, তেওঁ মুখামুখি হ'ব পৰা নাই, তাত উপস্থিত থকা শ্বহীদ পৰিয়ালৰ বহুসংখ্যক শ্বহীদ পৰিয়ালৰ লোক উপস্থিত হৈছে আৰু তেওঁলোকে নিজৰ ক্ষোভ ব্যক্ত কৰিছে। যিসমূহ অভিযোগ সেই সন্দৰ্ভত তেওঁলোকে উত্থাপন কৰিছে, কিন্তু তেওঁলোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ আজি জিতেন দত্ত তাত উপস্থিত হ'ব পৰা নাই। ইয়াৰ পৰিয়ালৰ থাকিব লাগিছিল, ইয়াৰ বিজয় চালি থাকিব লাগিছিল, ইয়াৰ জিতেন দত্ত থাকিব লাগে, কিন্তু আপুনি উপস্থিত আছে, মই বেয়া পোৱা নাই, এইটো কাৰণে উপস্থিত থাকিব লাগিলে। সিহঁতে যদি ৰাইজে আগত ক্ষমা ভুল স্বীকাৰ কৰিবই নোৱাৰে, হয় এইখিনি কথা, তেতিয়াহ'লে কিয় ইমান জানতা দিন আলফা কৰিলে, হে যদি আলফা কৰিলে জিতেন দত্ত, আমি নকৰিলোঁ তাৰ বিপৰীতে দেখা পোৱা গৈছে আলোচনাপন্থী আলফাৰ ফালৰ পৰা আৰু বাকী সদস্য তাত আছে। তাত মৃণাল হাজৰিকাক দেখা পোৱা গৈছে, শ্বহীদ পৰিয়ালক দেখা পোৱা গৈছে, কিন্তু জিতেন দত্ত তাত নাই। আৰু যিহেতু আজি তাত বিপ্লব জ্যোতি মোহন উপস্থিত হোৱাৰ কথা, যিটো পৰিচয় তেওঁ এতিয়াও গোপন হৈ আছে, গতিকে তেওঁ আজি উপস্থিত হৈছেনে নাই সেয়াও পৰৱৰ্তী সময়তহে জানিব পৰা যাব। মুখস্থ কৰা চৰকাৰী এজেঞ্চিবিলাক থাকে, চৰকাৰবিলাক বিভাগবিলাক থাকে, সেইবিলাকো হ'ব পাৰে। তাৰ কাৰণে যে মৃণাল হাজৰিকাই বা আন কোনোবাই যে তেওঁক হত্যা কৰিছে, নিখোজ কৰিছে, কথাটো নহয়। চৰকাৰী ব্যৱস্থাবিলাকে এনেই বহি নাথাকে। যদি এনেদৰে যদি আলফা সংগ্ৰাম হ'লে অসমীয়াই অসমীয়াক মাৰিলে, আৰ্মীও মাৰে, বিহাৰীও মাৰে, আৰে গোটেই দুনিয়াখনে যদি অসমীয়াকে মাৰে, জাতিটো কেনেকৈ জীয়াই থাকিব? জাতি মাতি কথা কৈ লাভ নাই এনেকৈ, তেতিয়াহ'লে কাই ল'বা তুমিও অসমীয়া কথা নক'বি। আৰু প্ৰাইম টাইম এটিনত এইখিনি সময় হৈছে বাণিজ্যিক বিৰতিৰ। নিউজ ফ্লাশ আগবঢ়াইছে অজন্তা। প্ৰচণ্ড গুলীয়াগুলীৰ খবৰ, আসাম ৰাইফলছৰে NSCNK আৰু আলফা স্বাধীনৰ সংঘৰ্ষ, দুজন আসাম ৰাইফলছৰ জোৱান হতাহত হোৱাৰ খবৰ আহিছে। চাংলাং জিলাৰ হেটলুং বস্তিত এই সংঘৰ্ষ। ম্যানমাৰ সীমান্তত প্ৰচণ্ড গুলীয়াগুলীৰ খবৰ আমি জনাইছোঁ। আসাম ৰাইফলছৰে NSCNK আৰু আলফা স্বাধীনৰ সংঘৰ্ষ, দুজন আসাম ৰাইফলছৰ জোৱান হতাহত হোৱাৰ খবৰ আহিছে। চাংলাং জিলাৰ হেটলুং বস্তিত এই সংঘৰ্ষ। আহিছে নিৰ্বাচন, দৌৰিছে ৰাজ্যিক বিজেপিৰ সভাপতিয়ে, যুৱ ব্ৰিগেডক লগত লৈ দৌৰ মাৰিছে সভাপতি ৰঞ্জিত দাসে। কিন্তু ক'ত আৰু কিহৰ বাবে দৌৰিছে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে? সন্মুখত নিৰ্বাচন, দৌৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি, লগত বিজেপিৰ যুৱ ব্ৰিগেড। জয়সাগৰ পুখুৰী পাৰত এইদৰে দৌৰি থকা দেখা গ'ল বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসক। বিজেপিৰ যুৱ মৰ্চাই শিৱসাগৰত দুদিনীয়াকৈ পতা কাৰ্যনিৰ্বাহকৰ আজি সামৰণি পৰিব। কাৰ্যসূচীত অংশ লোৱাৰ পূৰ্বে যুৱ মৰ্চাৰ কাৰ্যকৰ্তাৰ লগত এইদৰেই দৌৰিলে ৰঞ্জিত দাসে। 21ৰ নিৰ্বাচনত এঘৰি যুঁজিবলৈ সাজু হৈছে ৰাজ্যৰ প্ৰতিটো ৰাজনৈতিক দল। নিজকে ফিট ৰাখিবলৈ এইদৰে স্বাস্থ্যৰ প্ৰতিও সষ্টম হৈ পৰিছে ৰঞ্জিত দাসকে ধৰি এইসকল বিজেপিৰ নেতাকৰ্মী। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আজমলক কেতিয়াও দিছপুৰত বহিবলৈ নিদিওঁ, বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহকত অগ্নিবাণৰ গান আওৰাই আজমলক হুংকাৰ দিলে মন্ত্ৰী হিমন্তই। আজমলৰ শৰণাপন্ন হোৱা কংগ্ৰেছকো তুচ্ছ তাচ্ছিল্য কৰিলে হিমন্ত বিশ্ব শৰ্মাই। বিজেপি শক্তিশালী হোৱা বাবেই সাপ বেং একত্ৰিত হোৱা বুলি হিমন্তৰ কটাক্ষ। ৰাষ্ট্ৰ নিৰ্মাণৰ সংকল্প, অসমখনক ভাৰতৰ পাঁচখন শক্তিশালী ৰাজ্যৰ ভিতৰত এখন হিচাপে নিৰ্মাণ কৰাৰ সংকল্প, আৰু কংগ্ৰেছ UDFৰ ষড়যন্ত্ৰৰ পৰিৱৰ্তে ভাৰতৰ বুকুত এই অসমখনক উজ্জ্বলতম নক্ষত্ৰ হিচাপে প্ৰতিষ্ঠা কৰাৰ সংকল্প। আপোনালোক আজি
বরাক উপত্যকাৰ পৰা আহিছে, ব্ৰহ্মপুত্ৰৰ পৰা আহিছে, কাৰ্বি আলঙৰ পৰা আহিছে, উত্তৰ কাছাৰৰ পৰা আহিছে, বড়োভূমিৰ পৰা আহিছে। আজি আমি অসমৰ চুকে কোণে প্ৰতিখন ঘৰলৈ দীনদয়াল উপাধ্যায় শ্যামাপ্ৰসাদ মুখাৰ্জীক লৈ যাব লাগিব। সাংস্কৃতিক ৰাষ্ট্ৰবাদ আৰু অন্ত্যোদয়ৰ আদৰ্শ আমি অসমৰ 3 কোটি পৰিয়াললৈ লৈ যাব লাগিব। আৰু যুৱ মৰ্চাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকলে এই ক্ষেত্ৰত নেতৃত্ব ল'ব লাগিব। এতিয়া নিতৌ বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য। গুৱাহাটীৰ বজাৰতো খাদ্য সামগ্ৰীৰ দাম বাঢ়িছে হুৰাহুৰে। মূল্য বৃদ্ধিৰ বাবে গ্ৰাহক বিক্ৰেতাৰ হাহাকাৰ সৃষ্টি হোৱাৰ সময়তে শীঘ্ৰেই ব্যৱস্থা লোৱাৰ কথা ঘোষণা কৰিলে ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই। বজাৰত মূল্য বৃদ্ধিৰ জুই, গ্ৰাহক বিক্ৰেতাৰ হাহাকাৰ, শীঘ্ৰেই ব্যৱস্থা লোৱাৰ ঘোষণা ৰাজ্যৰ মুখ্য সচিবৰ। ছাপ্লাই ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ব্যৱস্থা কৰি থকা হৈছে, দাম বাঢ়িছে এইটো আমাৰ নটিচত আহিছে, কিন্তু আমি ব্যৱস্থা লৈ আছোঁ। নিতৌ বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য। গুৱাহাটীৰ বজাৰতো খাদ্য সামগ্ৰীৰ দাম বাঢ়িছে হুৰাহুৰে। আলুৰ পাইকাৰী মূল্য প্ৰতি কিলো 34, 35 আৰু 37 টকা, আলুৰ খুচুৰা মূল্য কিলো 45 টকা, পিঁয়াজৰ পাইকাৰী মূল্য কিলো 48 টকা, পিঁয়াজৰ খুচুৰা মূল্য কিলো 60 টকা, বিলাহীৰ পাইকাৰী মূল্য 50 টকা, বিলাহী খুচুৰা মূল্য কিলো 60 পৰা 70 টকা, পটলৰ পাইকাৰী মূল্য কিলো 44 পৰা 46 টকা, পটলৰ খুচুৰা মূল্য কিলো 60 পৰা 80 টকা, ভেন্দিৰ পাইকাৰী মূল্য কিলো 50 পৰা 60 টকা, খুচুৰা মূল্য কিলো 70 পৰা 80 টকা, ভাতকেৰেলাৰ পাইকাৰী মূল্য কিলো 60 টকা, ভাতকেৰেলাৰ খুচুৰা মূল্য কিলো 70 পৰা 80 টকা, স্কোৱাছৰ পাইকাৰী মূল্য কিলো 26 পৰা 30 টকা, স্কোৱাছৰ খুচুৰা মূল্য কিলো 40 টকা, জিকাৰ পাইকাৰী মূল্য কিলো 50 পৰা 60 টকা, জিকাৰ খুচুৰা মূল্য কিলো 70 পৰা 80 টকা। নিয়ন্ত্ৰণ কৰিব পৰা নাই, এইটোতো আপোনাৰ যিটো হোলচেল মাৰ্কেট যিটো আছে মেইন আলু পিঁয়াজৰ, মেইন সেইটোতো তাহাঁতি কৰি আছে না মেইনলি, তাৰ পৰাই তাহাঁতিও মানে কণ্ট্ৰল কৰিব পৰা নাই। প্লাছ গভৰ্ণমেণ্টৰ ফালৰ পৰাও মানে ষ্ট্ৰিক্টলি চাব লাগে যে আলু পিঁয়াজৰ দাম গভৰ্ণমেণ্টৰ পৰা যিটো মানে ফুড এণ্ড চিভিল ছাপ্লাই যিটো আছে আৰু, তাহাঁতি চাব লাগে যে আলু পিঁয়াজৰ দামটো ইমান নাবাঢ়ে। এতিয়া এক্সট্ৰিমলি হাই হৈ গৈছে না, এতিয়া 50 ৰুপিজ কেজি আপোনাৰ আলু, আপুনি ভাবি চাওক। পিছৰ বানপানীটো আহিল, তাৰ কাৰণে কিছুমান চাপৰিত তাৰমানে খেতিবিলাক নষ্ট হৈ গ'ল না, আৰু ইয়াৰে চব্জি কিছুমান চব জেগাতে ছাপ্লাই যায়, ধৰক শিলচৰ যায়, বস্তুৰ আমদানিটো কম, ইয়াতে যেখানি লাগে সেইখিনি পোৱা নাই, শিলচৰত বেছি যায়, দামত বেছি খায় তাতে, সেইটো কাৰণে ইয়াতেও মানে সেই বস্তুটো হেঁচা পৰিছে দামত। মূল্য বৃদ্ধিৰ বিষয়টো দৃষ্টিগোচৰ হৈছে বুলি মন্তব্য কৰি দেওবাৰী ৰাজ্য চৰকাৰৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই খুব কম সময়ৰ ভিতৰত ব্যৱস্থা লোৱা হ'ব বুলি মন্তব্য কৰে। ছাপ্লাই ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ব্যৱস্থা কৰি থকা হৈছে, দাম বাঢ়িছে এইটো আমাৰ নটিচত আহিছে, কিন্তু আমি ব্যৱস্থা লৈ আছোঁ। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত কুঞ্জন কলিতা, নিউজ 18 অসম, নৰ্থ ইষ্ট। দরকার হলে ফুটপাথত কচু ঢেকিয়া জলকীয়া বিক্রি করিম, কিন্তু তথাপিও যোগদান নকরো রাজনৈতিক দলত, এই ঘোষণা করলে রাজ্যের এগারী জনপ্রিয় সঙ্গীত শিল্পী। কিন্তু কোনে ললে বা কোনে কলে এই কথা? আসলে বহুত স্বার্থপর আর স্বার্থ লোভী আপনার দরকার হলে মানে মানে ফুটপাথত ঢেকিয়া কম বিলাহী ভোট জলকীয়া বিক্রি করি মানে খাম, তথাপিও মই জাতি বিক্ৰী নকৰো, লাতুমণিক বেয়া পালে নহ'ব। ব্যক্তিগত স্বাৰ্থপূৰণৰ বাবে একাংশ শিল্পীৰ ৰাজনীতি গমন প্ৰসংগত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লাতুমণি ৰাজকোঁৱৰ নামৰ সংগীত শিল্পীগৰাকীয়ে। লাতুমণিৰ স্পষ্ট কথা, দৰকাৰ হ'লে ফুটপাথত কচু ঢেকীয়া জলকীয়া বিক্ৰী কৰিব, তথাপিও ৰাজনৈতিক দলত যোগদান নকৰে। দরকার হলে মানে মই ফুটপাথত ঢেকিয়া কম বিলাহী ভোট জলকীয়া বিক্রি করে মানে খাম, নিজের বিবেক বিক্রি নকরো, নিজের বিবেচনা বিক্রি নকরো। কিন্তু কিয় রাজনীতিত আস্থাহীন নহয় লাতুমণি? শেহতীয়াকৈ বিজেপিলৈ পুনৰ উভতি যোৱা অভিনেতা যতীন বৰাৰ উদাহৰণ দি যতীন বৰাক সমালোচনাৰে থকা হৰকা কৰিলে লাতুমণি।
যদিন বৰা মোৰ খুব শ্ৰদ্ধা আৰু খুব মোৰ মানে খুব মৰমৰ কিন্তু তেখেতে যিটো স্থিতি মানে সময়ে সময়ে যি স্থিতি তেওঁ সলনি কৰিলে তো তেখেতক অকণমান মই মানে এতিয়া মানে সেই আগৰ শ্ৰদ্ধাটো মোৰ নাইকিয়া হৈ গ'ল তেওঁৰ প্ৰতি তেওঁ অসমীয়া মানুহে বহুত ভাল পাইছিল তেওঁক বহুত বেছি মৰম কৰিছিল বহুত বেছি বিশ্বাস কৰিছিল কিন্তু হয়তো মই ভাবোঁ সেই যিখিনি তেওঁ কৰ্মকাণ্ড কৰিলে এতিয়া আৰু অসমীয়া ৰাইজৰ হৃদয়ত সেই যতীন বৰা আৰু নাই নাহৰকটীয়াৰ পৰা উৎপল চলিহা নিউজ 18 অসম নৰ্থ ইষ্ট আৰু বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে জনাম বাণিজ্যিক বিৰতিৰ পাছত নিউজ ফ্লেশ আগবঢ়াইছে অজন্তা ম্যানমাৰ সীমান্তৰ প্ৰচণ্ড গুলীয়াগুলীৰ খবৰ আসাম ৰাইফলছৰে এন এছ চি এন কি আৰু আলফা স্বাধীনৰ সংঘৰ্ষ দুজন আসাম ৰাইফলছৰ জোৱান হতাহত হোৱাৰ খবৰ আহিছে চাংলাং জিলাৰ হেটলুং বস্তিত এই সংঘৰ্ষ ম্যানমাৰ সীমান্তত প্ৰচণ্ড গুলীয়াগুলীৰ খবৰ আমি জনাইছো আসাম ৰাইফলছৰে এন এছ চি এন কি আৰু আলফা স্বাধীনৰ সংঘৰ্ষ দুজন আসাম ৰাইফলছৰ জোৱান হতাহত হোৱাৰ খবৰ আহিছে চাংলাং জিলাৰ হেটলুং বস্তিত এই সংঘৰ্ষ আহিছে নিৰ্বাচন দৌৰিছে ৰাজ্যিক বিজেপিৰ সভাপতিয়ে যুৱ ব্ৰিগেডক লগত লৈ দৌৰ মাৰিছে সভাপতি ৰঞ্জিত দাসে কিন্তু ক'ত আৰু কিহৰ বাবে দৌৰিছে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে সন্মুখত নিৰ্বাচন দৌৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি লগত বিজেপিৰ যুৱ ব্ৰিগেড জয়সাগৰ পুখুৰী পাৰত এইদৰে দৌৰি থকা দেখা গ'ল বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসক বিজেপিৰ যুৱ মৰ্চাই শিৱসাগৰত দুদিনীয়াকৈ পতা কাৰ্যনিৰ্বাহকৰ আজি সামৰণি পৰিব কাৰ্যসূচীত অংশ লোৱাৰ পূৰ্বে যুৱ মৰ্চাৰ কাৰ্যকৰ্তাৰ লগত এইদৰেই দৌৰিলে ৰঞ্জিত দাসে 21ৰ নিৰ্বাচনত এঘৰি যুঁজিবলৈ সাজু হৈছে ৰাজ্যৰ প্ৰতিটো ৰাজনৈতিক দল নিজকে ফিট ৰাখিবলৈ এইদৰে স্বাস্থ্যৰ প্ৰতিও সষ্টম হৈ পৰিছে ৰঞ্জিত দাসকে ধৰি এইসকল বিজেপিৰ নেতাকৰ্মী ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আজমলক কেতিয়াও দিছপুৰত বহিবলৈ নিদিওঁ বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহকত অগ্নিবাণৰ গান আওৰাই আজমলক হুংকাৰ দিলে মন্ত্ৰী হিমন্তই আজমলৰ শৰণাপন্ন হোৱা কংগ্ৰেছকো তুচ্ছ তাচ্ছিল্য কৰিলে হিমন্ত বিশ্ব শৰ্মাই বিজেপি শক্তিশালী হোৱা বাবেই সাপ বেং একত্ৰিত হোৱা বুলি হিমন্তৰ কটাক্ষ ৰাষ্ট্ৰ নিৰ্মাণৰ সংকল্প অসমখনক ভাৰতৰ পাঁচখন শক্তিশালী ৰাজ্যৰ ভিতৰত এখন হিচাপে নিৰ্মাণ কৰাৰ সংকল্প আৰু কংগ্ৰেছ ইউ ডি এফৰ ষড়যন্ত্ৰৰ পৰিৱৰ্তে ভাৰতৰ বুকুত এই অসমখনক উজ্জ্বলতম নক্ষত্ৰ হিচাপে প্ৰতিষ্ঠা কৰাৰ সংকল্প আপোনালোক আজি বৰাক উপত্যকাৰ পৰা আহিছে ব্ৰহ্মপুত্ৰৰ পৰা আহিছে কাৰ্বি আলঙৰ পৰা আহিছে উত্তৰ কাছাৰৰ পৰা আহিছে বড়োভূমিৰ পৰা আহিছে আজি আমি অসমৰ চুকে কোণে প্ৰতিখন ঘৰলৈ দীনদয়াল উপাধ্যায় শ্যামাপ্ৰসাদ মুখাৰ্জীক লৈ যাব লাগিব সাংস্কৃতিক ৰাষ্ট্ৰবাদ আৰু অন্ত্যোদয়ৰ আদৰ্শ আমি অসমৰ তিনি কোটি পৰিয়াললৈ লৈ যাব লাগিব আৰু যুৱ মৰ্চাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকলে এই ক্ষেত্ৰত নেতৃত্ব ল'ব লাগিব এতিয়া নিতৌ বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য গুৱাহাটীৰ বজাৰতো খাদ্য সামগ্ৰীৰ দাম বাঢ়িছে হুৰাহুৰে মূল্য বৃদ্ধিৰ বাবে গ্ৰাহক বিক্ৰেতাৰ হাহাকাৰ সৃষ্টি হোৱাৰ সময়তে শীঘ্ৰেই ব্যৱস্থা লোৱাৰ কথা ঘোষণা কৰিলে ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই বজাৰত মূল্য বৃদ্ধিৰ জুই গ্ৰাহক বিক্ৰেতাৰ হাহাকাৰ শীঘ্ৰেই ব্যৱস্থা লোৱাৰ ঘোষণা ৰাজ্যৰ মুখ্য সচিবৰ ছাপ্লাই ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ব্যৱস্থা কৰি থকা হৈছে দাম বাঢ়িছে এইটো আমাৰ নোটিচত আহিছে কিন্তু আমি ব্যৱস্থা লৈ আছোঁ নিতৌ বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য গুৱাহাটীৰ বজাৰতো খাদ্য সামগ্ৰীৰ দাম বাঢ়িছে হুৰাহুৰে আলুৰ পাইকাৰী মূল্য প্ৰতি কিলো 34-35 আৰু 36 টকা আলুৰ খুচুৰা মূল্য কিলো 45 টকা পিঁয়াজৰ পাইকাৰী মূল্য কিলো 48 টকা পিঁয়াজৰ খুচুৰা মূল্য কিলো 60 টকা বিলাহীৰ পাইকাৰী মূল্য 50 টকা বিলাহী খুচুৰা মূল্য কিলো 60ৰ পৰা 70 টকা পটলৰ পাইকাৰী মূল্য কিলো 44ৰ পৰা 46 টকা পটলৰ খুচুৰা মূল্য কিলো 60ৰ পৰা 80 টকা ভেন্দিৰ পাইকাৰী মূল্য কিলো 50ৰ পৰা 60 টকা
খুচরা মূল্য কিলো 70 পৰা 80 টকা ভাত কেৰেলাই পাইকাৰী মূল্য কিলো 60 টকা ভাত কেৰেলা খুচরা মূল্য কিলো 70 পৰা 80 টকা স্কোয়াশৰ পাইকাৰী মূল্য কিলো 26 পৰা 30 টকা স্কোয়াশৰ খুচরা মূল্য কিলো 40 টকা জিকাৰ পাইকাৰী মূল্য কিলো 50 পৰা 60 টকা জিকাৰ খুচরা মূল্য কিলো 70 পৰা 80 টকা নিয়ন্ত্রণ কৰিব পৰা নাই এটোতো আপোনাৰ যিটো হোলচেল মার্কেট যেটা আছে মেইন আলু পেঁয়াজৰ বেনিফিটটো তাহাঁতে কৰি আছে না মেইনলি তাৰ তাৰপৰাই তাহাঁতেও মানে কণ্ট্ৰল কৰিব পৰা নাই প্লাছ গভৰ্ণমেণ্টৰ পৰা ফলৰ পৰাও মানে ষ্ট্ৰিক্টলি চাব লাগে যে আলু পেঁয়াজৰ দাম গভৰ্ণমেণ্টৰ পৰা যিটো মানে ফুড এণ্ড চিভিল চাপ্লাই যিটো আছে আৰু তাহাঁতে চাব লাগে যে আলু পেঁয়াজৰ দামটো ইমান নাবাঢ়ে এটা এক্সট্ৰিমলি হাই হৈ গৈছে না এতিয়া 50 ৰুপিজ কেজি আপোনাৰ আলু আপুনি ভাবি চাওক পিছৰ বানপানীটো আহিল তাৰ কাৰণে কিছুমান চাপৰিত মানে খেতিবিলাক নষ্ট হৈ গ'ল না আৰু ইয়াৰে চব্জি কিছুমান সব জায়গাতে চাপ্লাই যায় ধৰক শিলচৰ যায় বস্তুৰ আমদানিটো কম ইয়াতে যে এখন লাগে সেইখিনি পোৱা নাই শিলচৰত বেছি যায় দামত বেছি খায় তাতে সেইটো কাৰণে ইয়াতেও মানে সেই বস্তুটো হেঁচা পৰিছে দামত মূল্যবৃদ্ধিৰ বিষয়টো দৃষ্টিগোচৰ হৈছে বুলি মন্তব্য কৰি দেওবাৰী ৰাজ্য চৰকাৰৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই খুব কম সময়ৰ ভিতৰত ব্যৱস্থা লোৱা হ'ব বুলি মন্তব্য কৰে সাপ্লাই ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ব্যৱস্থা কৰি থকা হৈছে দাম বাঢ়িছে এইটো আমাৰ নটিচত আহিছে কিন্তু আমি ব্যৱস্থা লৈ আছোঁ কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত কুঞ্জন কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট দরকার হলে ফুটপাথত কচু ঢেকিয়া জলকীয়া বিক্রি করিম কিন্তু তথাপিও যোগদান নকর রাজনৈতিক দলত এই ঘোষণা করলে রাজ্যের এগারী জনপ্রিয় সঙ্গীত শিল্পীয় কিন্তু কোনে ললে বা কোনে কলে এই কথা আসলে বহুত স্বার্থপর আর স্বার্থ লোভী আপনাদের দরকার হলে মানে মই ফুটপাথত ঢেকিয়া কম বিলাহী ভূত জলকীয়া বিক্রি করি মানে খাম তথাপিও মই জাতি বিক্ৰী নকৰো লাতুমণিক বেয়া পালে নহব ব্যক্তিগত স্বাৰ্থপূৰণৰ বাবে একাংশ শিল্পীৰ ৰাজনীতি গমন প্ৰসংগত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লাতুমণি ৰাজকোঁৱৰ নামৰ সংগীত শিল্পীগৰাকীয়ে লাতুমণিৰ স্পষ্ট কথা দৰকাৰ হলে ফুটপাথত কচু ঢেকীয়া জলকীয়া বিক্ৰী কৰিব তথাপিও ৰাজনৈতিক দলত যোগদান নকৰে দৰকাৰ হলে মানে মই ফুটপাথত ঢেকীয়া কম বিলাহী ভূত জলকীয়া বিক্ৰী কৰি মই খাম নিজৰ বিবেক বিক্ৰী নকৰোঁ নিজৰ বিবেচনা বিক্ৰী নকৰোঁ কিন্তু কিয় ৰাজনীতিত আস্থাহীন নহয় লাতুমণি শেহতীয়াকৈ বিজেপিলৈ পুনৰ উভতি যোৱা অভিনেতা যতীন বৰাৰ উদাহৰণ দি যতীন বৰাক সমালোচনাৰে থকা হৰকা কৰিলে লাতুমণিয়ে যতীন বৰা মোৰ খুব শ্ৰদ্ধা আৰু খুব মোৰ মানে খুব মৰমৰ কিন্তু তেখেতে যিটো স্থিতি মানে সময়ে সময়ে যি স্থিতি তেওঁ সলনি কৰিলে তো তেখেতক অকণমান মই মানে এতিয়া মানে সেই আগৰ শ্ৰদ্ধাটো মোৰ নাইকিয়া হৈ গ'ল তেওঁৰ প্ৰতি তেওঁ অসমীয়া মানুহে বহুত ভাল পাইছিল তেওঁক বহুত বেছি মৰম কৰিছিল বহুত বেছি বিশ্বাস কৰিছিল কিন্তু হয়তো মই ভাবোঁ সেই যিখিনি তেওঁ কৰ্মকাণ্ড কৰিলে এতিয়া আৰু অসমীয়া ৰাইজৰ হৃদয়ত সেই যতীন বৰা আৰু নাই নাহৰকটীয়াৰ পৰা উৎপল চলিহা নিউজ 18 অসম নৰ্থ ইষ্ট আৰু বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে জনাম বাণিজ্যিক বিৰতিৰ পাছত নিউজ ফ্লেশ আগবঢ়াইছে অজন্তা এবাৰ অসমৰ মাটিতে অসমীয়াক ভাবুকি মেঘালয়ৰ দুৰ্বৃত্তৰ পশ্চিম কাৰ্বি আংলঙৰ অসম মেঘালয় সীমান্তত দুৰ্বৃত্তৰ অবাধ দপদপনি অসমৰ ভূখণ্ডৰ ভিতৰতো পথ নিৰ্মাণত বাধা মেঘালয়ৰ লোকৰ ভাঙি লণ্ডভণ্ড কৰি খেদিলে কেম্প পথ নিৰ্মাণত নিয়োজিত অসমীয়া বনুৱাকো ভাবুকি দিয়া হ'ল সীমান্তত অসমৰ লাংকেৰত এটা পথ নিৰ্মাণ কৰি আছিল বনুৱাসকলে অসমৰ ভূমিত পি এম জি এছ ৱাইৰ অধীনত নিৰ্মাণ কৰি আছিল তাপাত খান্দুলি সংযোগী পথটো শেহতীয়াকৈ এই ঘটনা পোহৰলৈ অহাৰ পাছতেই অঞ্চলটোত বিৰাজ কৰিছে চেপা উত্তেজনাই ইয়াকে কেন্দ্ৰ কৰি সম্প্ৰতি তাপাত অঞ্চলৰ স্থানীয় ৰাইজক লৈ অনুষ্ঠিত কৰা হৈছে এখন ৰাজহুৱা সভা সভাত উপস্থিত থাকে বৈঠলাংছুৰ বিধায়ক ডক্টৰ মানসিং ৰংপি সভাত সীমান্তবাসীক আতংকিত নহৈ একগোট হৈ থাকিবলৈ আহ্বান জনাইছে বিধায়ক ৰংপিয়ে অসমৰ মাটিতেই অসমীয়াক ভাবুকি মেঘালয়ৰ দুৰ্বৃত্তৰ পশ্চিম কাৰ্বি আংলঙৰ অসম মেঘালয় সীমান্তত দুৰ্বৃত্তৰ অবাধ দপদপনিৰ খবৰ সন্মুখলৈ আহিছে খাচীয়াবিলাক আহিছে এইটো ৰাস্তা খান্দিব নে কিবা ব্লক কৰিব নে আহিছে তাৰ সময়ত লগতে কিবা জেগাতে আহি পাইছে তাৰ চমুক কাৰণে ধৰিছে ইয়াতে কাৰ্বি আংলং নহয় ইয়াতে মেঘালয় হয় কাম কৰিব বন্ধ কৰি দে
যদি বন্ধ করলে যদি বন্ধ নকরিলে আপনার কারণে ধরব নহলে লকআপ করে দিম বলে কে তারপর এই লেবারবিলাক সব আজি খেতি দে আর এইটু কেম আছে ন এইটু কেমে বন্ধ করে দিয়ে আর তাত দিলং আছে ইয়ারপর 7 কিলোমিটার তাত একটা কেম আছে তাত লেবার কেমে ভাঙিব লাগবে তারপর মোকনে ধরি কিনি 7 কিলোমিটার খোজকাঢ়ি গেছে মই আর মো মোবাইলে এনেকা জবরদস্তি লৈছে সরকারি সরকারি হলে মানে হেতু কিছু মানে সেই আইনর মানে ভিতর আছে বিগত বহুত অসুবিধাটোর মানে মাঝে সময়ে আগতে এইবিলাক যেতিয়া মানে অলপ ঘটনা হওয়ার নিচিনা মানে সম্ভাবনা থাকে তেতিয়া মানে দুই রাজ্য বা এই দুইটা জিলা যেটো সীমামূরিয়া জিলা ইয়াত মানে আমার মাজত এই যোগাযোগ হয় আর ইয়াতে আমার মানে এই মিত্রতা কিবা এইবিলাক পাতে সেই তেতিয়া মানে এইবিলাক সংঘর্ষ নহয় কিন্তু এটা ভালেমান দিন হল বহুত কারণের কারণে এই প্রশাসন মানে ইয়াতে এই আমোলা বিষয়াবিলাক মানে হাল সলনি হয়েছে আর দুর্ভাগ্য যে এই সময় মানে এই করোনা ভাইরাসর মানে যে মহামারী চলি আছে সেইটো কারণে মানে এই অহা যাওয়াটা নোহার কারণে আমার মতে যোগাযোগ নোহা হয়ে গেল এই কারণে এইবিলাক ঘটনা হব পাইছে ইউডিএফৰ কোর কমিটির বৈঠকৰ পাছতেই সহমত দলৰ সকলো বিধায়কৰ কংগ্ৰেছৰ মহাজোট বন্ধনলৈ সহাৰি সকলো বিধায়কৰ মুখ্যমন্ত্রী পদৰ বাবে লালায়িত নহয় ইউডিএফ সরকার হলে কংগ্ৰেছৰ হব মুখ্যমন্ত্রী অবশ্যে মিত্রতার ক্ষেত্রত সমমর্যাদা পাব লাগিব ইউডিএফক বা ইউডিএফৰ কিমান সমষ্টি বিচাৰিব সেয়া আলোচনা হৈছে দলৰ মজিয়াত আলোচনা হোৱা সিদ্ধান্ত কংগ্ৰেছৰ সৈতে আলোচনা হব সৰু দল হলেও মিত্রতা ক্ষেত্রত সমমর্যাদা পাব লাগিব এই মন্তব্য ইউডিএফৰ সাধারণ সম্পাদক আমিনুল ইসলামৰ ইউডিএফৰ কোর কমিটির বৈঠকৰ পাছতেই সহমত দলৰ সকলো বিধায়কৰ আমি কৈছোঁ বিগ ব্ৰাদাৰ এটিটিউড আমি তেখেতসকলক দিছোঁ সিহঁত আমাৰ ডাঙৰ ভাই আমি এটা সৰু দল আমি 18টালৈকে পাইছোঁ আমি আমি ছিংগল লাৰ্জেষ্ট অপজিশ্যনে যে পাইছোঁ এতিয়ালৈকে আমি গভৰ্ণমেণ্ট পাৰ্টি কৰা নাই তো এই গোটেইখিনিৰ কাৰণে আমি সিহঁতক বিগ ব্ৰাদাৰ কৰিছোঁ এটা আমাৰ নো প্ৰব্লেম যিহেতু আমি মুখ্যমন্ত্রীর প্রার্থিত্ব আজমসাহ লালায়িত নাই কথা আমি আপনার অবগত করাইছি ক্লিয়ার কারণ অবগত করেছি মুখ্যমন্ত্রীর কারণে আমার আজমসাহ আমার সম্মানে হব বলছে লালায়িত নহয় তেখেতে সিএম হবর কারণে আহা নাই এই কথা আমি আগতে আপনাকে জানাইছি এতিয়া কথাটো হয়েছে যে সেইকারণে আমি তেখেতসকল বিগ ব্রাদার কৈছো তেখেতসকলের সিএম হব যদি গভর্নমেন্ট হয় সেইকারণে সিহঁতে বেশি সিট খেলিব সিহঁতে শক্তিশালী দল আমি বিগ ব্রাদার কোৱাত আমার কোনো আপত্তি নাই সন্মিলিত মহাজোট বন্ধনত সঁচাকৈ একগোট হবনে কা বিরোধী সকলো শক্তি নবগঠিত রাজনৈতিক দলসমূহে মহাজোট বন্ধনৰ প্রস্তাবত হয়ভৰ দিব নেকি বিজেপিয়ে সঁচাকৈ খোলঠেকত পৰিব নেকি এনে বহু প্রশ্ন এতিয়া প্রাসঙ্গিক হৈ পৰিছে নির্বাচন আহি আছে নির্বাচন অহাৰ লগে লগে প্রত্যেকটো রাজনৈতিক দল এতিয়া সক্রিয় হৈ পৰিছে কংগ্ৰেছ ইউডিএফৰ মিত্রতা হল লগতে কা বিরোধী শক্তিসমূহ এতিয়া জাগ্রত হৈ উঠিছে প্রত্যেকটো শক্তিয়ে নিজাকৈ নিজকে সাজু কৰিছে নির্বাচনৰ বাবে কিন্তু লক্ষণীয় হ'ব এইবাৰৰ নির্বাচনত এই শক্তিসমূহ বিশেষকৈ বিৰোধী শক্তিসমূহে ঐক্যতাৰে যুঁজিবলৈ সক্ষম হয় নে নহয় ইউডিএফৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে যে কা বিৰোধী শক্তিসমূহ একগোট হওক আৰু ইউডিএফ কংগ্ৰেছৰ সৈতে সামিল হৈ বিজেপিক পৰাভূত কৰিবলৈ চেষ্টা কৰক কংগ্ৰেছৰ তৰফৰ পৰা গৌৰৱ গগৈ কৈছে যে সকলো একগোট হ'ব লাগিব সকলো কংগ্ৰেছ বা ইউডিএফৰ লগত সামিল হৈ একেলগে বিজেপিৰ বিৰুদ্ধে যুঁজিব লাগিব তেতিয়া বিজেপিক পৰাভূত কৰিব লাগিব এই সকলোখিনি এতিয়া এক বিশেষ সমীকৰণৰ মাজতে আছে কি হ'বগৈ পৰৱৰ্তী সময়ত প্ৰকৃততেই এই কা বিৰোধী শক্তিসমূহ একেলগ হ'ব পাৰিবনে এজেপি অসম জাতীয় পৰিষদ ইফালে ৰাইজৰ দল দুটা আঞ্চলিক দল গঠন হ'ল এই দুটা আঞ্চলিক দলতেই বহুকেইটা অন্যান্য দল আহি সামিল হৈছে কিন্তু তেওঁলোকৰ এই শক্তি যদি বাস্তৱ ক্ষেত্ৰত পৰিস্ফুট কৰিবলৈ যায় তেনেহ'লে হয়তো তেওঁলোক একগোট হ'বই লাগিব নহ'লে বিজেপিক পৰাভূত কৰাটো সিমান হয়তো সহজ নহ'ব গৌৰৱ গগৈয়ে কি ক'লে আৰু ইউডিএফে কি আহ্বান জনালে এইবাৰ আমি আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ কা বিৰোধী আন্দোলনৰ পিছত জন্ম লৈছে তেওঁলোকে তেওঁলোকক আমি স্বাগতম জনাইছোঁ আৰু সকলোকে আহ্বান জনাইছোঁ কি ৰাইজৰ ওচৰত যাওক যেতিয়া ৰাইজৰ ওচৰলৈ সঁচাকৈ যাব তেতিয়া ৰাইজে নিজে পৰামৰ্শ দিব কি অসমৰ ৰাইজ এবাৰ বিজেপিক বিদায় দিবলৈ বিচাৰিছে গগৈ চাবক দেখি আহিছোঁ তেখেত ভাল হৈ আছে আৰু বহুত স্পীডি ৰিকভাৰ হৈ আছে মাছাল্লা আমি কৈছোঁ আপুনি ভাল হৈ আহক আমাৰ গঠবন্ধনৰ সব মাত তাত বন্ধ হৈ আছে আপুনি না থকাৰ কাৰণে আপুনি ভাল হৈ আহক বাকী সব
তেখেতে আমাৰ মুৰব্বী, সবৰি মুৰব্বী। কংগ্ৰেছ, এডিএফ বা আন আন যিসমূহ আঞ্চলিক দল আছে সেইসমূহৰ কথা আমি ক'লোঁ, কিন্তু বিজেপিৰ সৈতে মিত্ৰত্ব থকা দলসমূহৰ বৰ্তমান কি অৱস্থা? এফালে বিজেপি বিপিএফৰ যেন এতিয়া কিছু সংঘাতপূৰ্ণ এক অৱস্থা, হাগ্ৰামা মহিলাৰ ভাষ্যসমূহৰ পৰা আমি সেই কথা অনুমান কৰিব পাৰিছোঁ। আগন্তুক নিৰ্বাচনত যেন এই বিজেপি আৰু বিপিএফৰ মাজৰ সংঘাতে তেওঁলোকৰ মিত্ৰজোঁটত যে কিছু প্ৰভাৱ পেলাব সেয়া নিশ্চিত। আনফালে অসম গণ পৰিষদৰ এতিয়া ভেটি উচন হ'ব ধৰিছে। অসম গণ পৰিষদৰ আজি 300তকৈ অধিক নেতা কৰ্মীয়ে এজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰিলে। লখিমপুৰত এক বিশাল কাৰ্যসূচী আৰম্ভ হ'ল। সেই কাৰ্যসূচীৰ জৰিয়তেই এজেপি দলটোৱে কঁকালত টঙালি বান্ধিছে আগন্তুক দিনৰ নিৰ্বাচনৰ বাবে। এই সকলো ঘটনা পৰিঘটনা অত্যন্ত লক্ষণীয় হ'ব আগন্তুক দিনৰ নিৰ্বাচনত। আমি পুনৰ কৈছোঁ, ইয়াৰ এটা সুযোগ হ'ব পাৰে বিৰোধী দলৰ বাবে। প্ৰত্যেকটো বিৰোধী দলে যদি ঐক্যতাৰে এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হয় তেনেহ'লে হয়তো বিজেপিৰ বাবে এটা বিশেষ এক প্ৰভাৱ পেলোৱা ইংগিত আমি পাব পাৰোঁ। প্ৰকৃততে ইংগিত যিয়েই নাহক কিয়, এতিয়া সকলো নিৰ্ভৰ কৰিছে কা বিৰোধী শক্তি বা বিৰোধী শক্তি কংগ্ৰেছ, চিআইডিএফ এইবোৰ একলগ হ'বনে নহয়। কিন্তু তাৰ বিপৰীতে অসমৰ মুখ্যমন্ত্ৰীয়ে এটা স্পষ্ট ৰূপত মন্তব্য প্ৰকাশ কৰিছে যে বিজেপিৰ শিপাডাল বহু দীঘল, বিজেপিৰ 45 লাখ সদস্য আছে, সেয়েহে যিমানেই যি চেষ্টা নকৰক কিয় বিৰোধীয়ে বিজেপিক কেতিয়াও পৰাভূত কৰিব নোৱাৰে। শিপা শক্তিশালী, কাৰণ যোৱা দিনবিলাকত আমি দেখিলোঁ ৰাইজৰ মাজত, পঞ্চায়ত ইলেকশ্যনত দেখিছোঁ, উপ নিৰ্বাচনত দেখিছোঁ, বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পৰিস্থিতি উদ্ভৱ হৈছিল যদিও, কিন্তু শেষত ৰাইজে আমাকে আঁকোৱালি লৈছে। গতিকে সেই বিশ্বাসেৰে মই কওঁ আমি নিশ্চিতভাৱে পুনৰ চৰকাৰ গঠন কৰিম। বাতৰিত পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ। নিউজ ফ্লেশ আগবঢ়াইছে অজন্তা। মহানগৰীৰ ভৰলুমুখত দেওবাৰৰ পুৱাই লাগিল হোৱা ধোৱা। হঠাৎ জ্বলি ভস্মীভূত হ'ল পথৰ দাঁতিৰে ৰখাই থোৱা এখন বিলাসী বাহন। কিন্তু পথৰ দাঁতিত ৰখাই থোৱা চাৰিচকীয়া বাহনত কেনেদৰে হ'ল জোৰ সূত্ৰপাত? বাৰ্নিং কাৰ, দপদপকৈ জ্বলিছে এখন বাহন, দপদপকৈ জ্বলিছে পথৰ দাঁতিত ৰখাই থোৱা এখন ইন'ভা বাহন। জুইৰ শিখাই চানি ধৰিছে বাহনখন। জ্বলন্ত ইন'ভাখনৰ কাষতে আছে ক'লা ৰঙৰ আন এখন বাহন। সকলোৰে চিন্তা, কাষৰ বাহনখনলৈও সম্প্ৰসাৰিত হ'ব নেকি জুই? ক্ৰমে বাঢ়ি গৈছে জুইৰ তীব্ৰতা। মহানগৰীৰ ভৰলুমুখ ষ্টেট বেংকৰ সমীপত এই ঘটনা। পুৱাই জ্বলি উঠিল পথৰ দাঁতিত ৰখাই থোৱা ইন'ভাখন। টপটপকৈ জ্বলি থকা বাহনখন দেখি কাষ চাপি আহিল বহুজন, আহিল ভৰলুমুখ আৰক্ষী, খবৰ দিয়া হ'ল অগ্নি নিৰ্বাপক বাহিনীৰ লোককো। আৰক্ষীৰ সহযোগত সুকলমে আঁতৰাই অনা হ'ল কাষতে থকা বাহনখন। অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰিলেও তেতিয়ালৈ অগ্নিদগ্ধ হ'ল বাহনখন। অৱশ্যে পথৰ দাঁতিত থকা বাহনখনত কেনেদৰে জুই লাগিল সেয়া জানিব পৰা হোৱা নাই। আৰক্ষীৰ তদন্ততহে পোহৰ লৈ আহিব এয়া কোনো দুষ্কৃতিকাৰীৰ কাম নে আন কিবা। উৎপল হালৈ রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। ড্রাগস মাফিয়া এতিয়া রাজ্যত গড়ি তুলিছে এক বৃহৎ নেটওয়ার্ক। আরক্ষীর অভিযানত ধারাবাহিকভাবে রাজ্যর প্রান্তে প্রান্তে উদ্ধার হয়েছে কোটি কোটি টাকার ড্রাগস। জালত পড়েছে কেইবাটাও ড্রাগস সরবরাহকারী। ড্রাগসর রমরমিয়া বেহা, রাজ্যর ভিন্ন প্রান্তত ড্রাগস সরবরাহকারীয়ে গড়ি তুলিছে বৃহৎ নেটওয়ার্ক। ইঠাইৰ পিছত ইঠাইত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। শনিবাৰে কাৰ্বি আংলঙত জব্দ প্ৰায় 13 কোটি টকাৰ ড্ৰাগছ। দিলাইত 5 কোটি টকাৰ নিচাযুক্ত টেবলেট জব্দ হোৱাৰ বিপৰীতে মাঞ্জা আৰক্ষীয়ে জব্দ কৰে প্ৰায় 8 কোটি টকা মূল্যৰ নিষিদ্ধ ড্ৰাগছ। ইম্ফলৰ পৰা গুৱাহাটীলৈ আনিছিল ড্ৰাগছখিনি। মাত্ৰ কেইদিনমান পূৰ্বে লাহোৰীজান আৰক্ষীয়েও জব্দ কৰিছিল প্ৰায় 20 কোটি টকাৰ ড্ৰাগছ।
দৰঙর খাৰুপেটিয়াটো শনিবাৰে আৰক্ষীয়ে জব্দ কৰে এখন গাঁজা ভৰ্তি ট্ৰাক। 37টা পেকেটত প্ৰায় 2 কুইণ্টল গাঁজা সৰাবৰাহ কৰিছিল ৰৌটাৰ পৰা ৰঙিয়ালৈ। ট্ৰাকখন জব্দ কৰিলেও পলাই খাৰিল ট্ৰাক চালক আৰু হেণ্ডিমেন। শুকুৰবাৰে লক্ষীমপুৰৰ বান্দৰ দেৱাটো জব্দ প্ৰায় 50 গ্ৰাম হেৰইন। আটক হয় 2 সৰাবৰাহকাৰী। দীৰ্ঘদিনৰে পৰা ডিমাপুৰ শিলিগুৰিৰ পৰা নিষিদ্ধ হেৰইন সৰবৰাহ কৰি আহিছে লক্ষীমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তৱৰ্তী এলেকাসমূহলৈ। ৰাজ্যৰ ভিন্ন প্ৰান্তত ড্ৰাগছ জব্দ হৈ থকাৰ মাজতে নলবাৰীৰ চামতাত ড্ৰাগছ মাফিয়াৰ সাংবাদিকক প্ৰাণে মৰাৰ ভাবুকি। ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে সৰব হোৱাৰ বাবেই আক্ৰমণৰ বলি হ'ল সাংবাদিক অনিমেষ বৰ্মন। বৰ্তমান নলবাৰীৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আহত সাংবাদিকগৰাকী। ঘটনাৰে জড়িত ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰৰ দাবী বহুজনৰ। যিসকলে আক্ৰমণ কৰিছে আমি জনামতে তেওঁলোক আচলতে ড্ৰাগছ ব্যৱসায় বা ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত পক্ষ। যে তাৎক্ষণিকভাৱে যি দুগৰাকী ব্যক্তি মূল কালপিত তেওঁলোকক এৰেষ্ট কৰক, এৰেষ্ট কৰি দৃষ্টান্তমূলক শাস্তি দিয়ক আৰু অনিমেষৰ ক্ষেত্ৰত যিখিনি ট্ৰিটমেণ্টৰ ব্যৱস্থা হ'ব ট্ৰিটমেণ্টৰ ব্যৱস্থাখিনি ইতিমধ্যে আমি এইখিনি ব্যৱস্থা কৰিম। আকৌ খাকি পোচাকত দাগ হাজোত আৰক্ষীৰ ছত্ৰছায়াত ড্ৰাগছৰ বিশাল বজাৰ। হাজোৰ বৰুৱাবাৰীত ড্ৰাগছসহ গ্ৰেপ্তাৰ হ'ল হাজো থানাৰ গৃহৰক্ষী জোৱান ৰিয়াজুল হক। দীৰ্ঘদিন ধৰি এইজন কলানগৰ টি চাৰ্ট পৰিধান কৰা গৃহৰক্ষী জোৱান ৰিয়াজুল হকে ড্ৰাগছ সৰবৰাহ কৰি অহাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। গোপন সূত্ৰৰ তথ্যৰ পম ঘেৰি গুৱাহাটীৰ পৰা নলবাৰী অভিমুখে যোৱা এই ৰিয়াজুল হকৰ লগতে ৰবিউল আলী আৰু মুস্তাকিন আলী নামৰ আন দুজনক গ্ৰেপ্তাৰ কৰে হাজো আৰক্ষীয়ে। পুনৰ বিতৰ্কত যোৰহাটৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠান। এইবাৰ নামভৰ্তি পৰীক্ষাত বহিব নোৱাৰিলে 11গৰাকী শিক্ষাৰ্থীয়ে, কিন্তু কাৰ ভুলৰ বাবে পলিটেকনিকৰ নামভৰ্তি পৰীক্ষাত বহিব নোৱাৰিলে যোৰহাটৰ শিক্ষাৰ্থীকেইজনে। এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ আজি প্ৰাইম টাইম এটিনৰ পৰা। নমস্কাৰ। পলিটেকনিক পৰীক্ষাত নামভৰ্তিৰ বাবে আহিছিল এইকেইজন ছাত্ৰ, কিন্তু পৰীক্ষা দিব নোৱাৰিলে। পলিটেকনিকৰ নামভৰ্তি পৰীক্ষাত পৰীক্ষা দিবলৈ আহিও ঘৰলৈ উভতি যাবলগীয়া হ'ল এই 11জন শিক্ষাৰ্থী। কিন্তু কিয়? আমি লাইন পাতি সোমোৱাৰ পিছত আমাৰ যেতিয়া বোৰ্ডত আমাৰ নাম ৰোল নম্বৰটো চালোঁ, তেতিয়া আমাৰ মানে ৰোল নম্বৰটো নাই ইয়াত। তাৰপিছত আমি কমপ্লেইন কৰিবলৈ অফিচলৈ গ'লোঁ। অফিচলৈ গৈ পিনি তেওঁলোকে কৈছে, তেওঁলোকে ক'লে যে ইয়াত এইটো নম্বৰ নাই, আমি পৰীক্ষা দিব নোৱাৰিম। আৰু অলপ দেৰি পিছত আমাৰ বহুত দেৰি ৰখাই থৈ দিলে। তাৰপিছত ৰখাই থৈ পিনি তেওঁলোকে ক'লে যে অলপ ইয়াত পোৱা নাই, এইটো যেন প্ৰিন্সিপাল জুৱেলছত পৰিছে। যিটো সময়ত কৈছে আমি সেইটো সময়ত যাবই নোৱাৰোঁ, কাৰণ তেওঁলোকে কৈছে 10টালৈ 5 মিনিট থকা সময়ত কৈছে, আৰু আমি সেইটো সময়ত বৰষুণ দি আছে, একো পইচা পাতিও নাছিলে, গাড়ীও নাপালোঁ আমি যাবলৈ। ভুক্তভোগী শিক্ষাৰ্থীসকলৰ অভিযোগ, পলিটেকনিক নামভৰ্তি পৰীক্ষাৰ প্ৰৱেশ পত্ৰত উল্লেখ থকা অনুসাৰে তেওঁলোকে যোৰহাটৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানত পৰীক্ষা দিবলৈ আহিছিল। কিন্তু বহু সময় ধৰি তেওঁলোকে নিজৰ ক্ৰমিক নম্বৰ বিচাৰি নাপায়। কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰাত তেওঁলোকৰ নাম যোৰহাটৰ প্ৰিন্স অফ ৱেলছতে আহিছে বুলি অৱগত কৰে। কিন্তু তেতিয়ালৈ পাৰ হৈছিল পৰীক্ষাৰ সময়। কাৰ ভুলৰ বাবে পৰীক্ষাৰ পৰা বঞ্চিত হ'ল এইসকল শিক্ষাৰ্থী? তেওঁলোকে মোক কৈছে যে তোমালোকে চেণ্টাৰ ইয়াত নহয়, সেই প্ৰিন্সিপালছত তোমালোক তালৈ যোৱা। তেতিয়া মানে যেতিয়া কৈছে তেওঁলোকে, তেতিয়া যোৱাৰ সময়ে উকলি গ'ল। 10টাৰ পৰা পৰীক্ষা আছিলে আমাৰ। কিয়কৰ পৰা দিগন্ত হাজৰিকা, নিউজ 18 অসম নৰ্থ ইষ্ট।